हेलो फ्रेंड এটা স্পেশাল ভিডিও দেখাম আপোনালোকক কাঠফুলাৰ সবজি কাঠফুলাৰ কাৰি কেনেকৈ বনাই মই কেনেকৈ বনাও হেতু আজি দেখাম আপোনালোকক তো এতিয়া বলক মই কাঠফুলা আনিছো ৰেডি কৰি ৰাখিছো এতিয়া দেখাও আপোনালোকক চাওক এই দুই পেকেট মই কাঠফুলা আনিছো 200 গ্ৰাম কৈ থাকে এটা পেকেটত Standing in the cold, cold rain I don't even feel the pain Anything to step away I know we could both do better Wish you would have left me here Now I'm just controlled by fear What's the point of reflection If you never look in the mirror ইয়াতে কিবা কিবি লাগি আছে একচুয়ালি ইয়াক যত কাঠফুলাৰ খেতি কৰে তাতে সেই খেৰৰ হেবিলাক থাকে তো খেৰৰ গুৰিবিলাক হেবিলাক লাগি আছে তাক ভালকৈ ধুই ল'ব লাগিব এতিয়া ধুই লম ভালকৈ কিমান ধুনীয়া পুরো ফ্রেশ হয় একেবারে আৰু ইয়াত দিবৰ কাৰণে মই তিনিটা পিয়াজ তিনিটা বিলাহী আৰু এইখিনি জলকীয়া ধুই লৈছো ভালকৈ বহুত জোৰকৈ ধুইব নালাগে কাৰণ ভাঙি যাব পাৰে বহুত সফট হয় এইটো কাঠফুলাটো বহুত সফট হয় লোকল চেনেলটো যদি নতুনকৈ চাইছে সাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকনটো অল কৰি দিব তেতিয়া ইয়াৰ পিছত যিবিলাক ভিডিও মই দিওঁ সেইবিলাক ভিডিও নটিফিকেশনবিলাক পাই যাব আৰু ফ্ৰেন্ড লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব নিশ্চয় কিমান ফ্ৰেছ হয় এইটো মই ডাঙৰ ডাঙৰ কিটা ফালি দিছো দুফাল কৰি লৈছো সব কিমান ধুনীয়া কেৰাহীত বেছি তেল দিব নালাগে অকমান তেল দি তাক ফ্ৰাই কৰিব পাৰি তেল নিদিলেও কথা নাই আৰু যিমান ডাঙৰ হৈ থাকে কেৰাহীত ভাজি লোৱাৰ পিছত ইমান ডাঙৰ নহয় বহুত সৰু হৈ যায় পানী ওলাই যায় সব কেনেকৈ পানী ওলাইছে আৰু বহুত মানে কলা পানী এটা ওলাই এই পানীখিনি বাৰু মই পেলাই দিওঁ আপোনালোকেও কোনোবাই বনালে এই পানীখিনি পেলাই দিব মই ৰেডি কৰি ৰাখিছোঁ পিয়াজ তিনিটা এইখিনি জলকীয়া আদা অলপ আৰু বিলাহী তিনিটা আৰু এতিয়া মই এইখিনি গোটেইখিনি মিক্সিত ধুনীয়াকৈ পিচি ল'ম ইয়াত বেলেগ আৰু একো নিদিওঁ পিয়াজ আৰু বিলাহীৰে বনাম আজি এইখিনি মই মিক্সিত পিচিখিনি ৰেডি কৰিলোঁ এয়া পিয়াজ আদা আৰু জলকীয়াখিনি আৰু এয়া বিলাহীখিনি তিনিটা বিলাহী আৰু এইখিনি মই 4 টুকুৰ বিলাহী ৰাখিছোঁ আৰু অলপ ডাঙৰকৈ পিয়াজ ৰাখিছোঁ এইখিনি পিয়াজ আৰু বিলাহী ডাঙৰকৈ এইকাৰণে ৰাখিছোঁ কেৰাহীত দি অকণ ভাজিব লাগে ভাজিলে ভাল লাগে হেতুৰ কাৰণে মাছৰুমখিনি মই প্লেট এখনত ৰেডি কৰি লৈছোঁ এনেকৈ কেৰাহী গৰম হৈছিলে অকণমান জিৰা দিছোঁ তাৰ পিছত সেই পিয়াজ বিলাহীখিনি দি দিলোঁ পিয়াজটো অকণমান সাধাৰণ ৰঙা পৰালৈকে ভাজি ল'ব লাগে বহুত বেছি ভাজিব লগা একো নাই এতিয়া মছলা মই সেই মিক্সাৰৰ হেতুতে বাটিটোতে হালধি জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিম মছলা বুলি ক'লে সেই তিনিটাই ইউজ কৰিছোঁ তাৰপিছত আপোনাৰ গোটা মছলা মই দিম গৰম মছলা সেইটো মই আপোনালোকক দেখাই আছোঁ মছলা এইখিনি দিলে এইখিনি এতিয়া অকণমান পানীৰে গুলি ল'ম গুলি মই ৰেডি কৰি ৰাখিলোঁ এতিয়া আহিলোঁ গৰম মছলা এই শুকান গৰম মছলাটো আমি কেৰাহীত দিম ইয়াতে গৰম মছলা দালচিনি লং আৰু ইলাইচি
গোটা গৰম মছলাটো দিলে সোৱাদটো বহুত ভাল হয়, গোন্ধটো বহুত ভাল আহে। সেইকাৰণে মই গোটা গৰম মছলা ইউজ কৰোঁ। পিঁয়াজটো ৰঙা হৈছে এতিয়া, গতিকে এইখিনি ভাজা হৈ গ'ল, বহুত বেছি আৰু ভাজি থাকিব লগা নাই। এতিয়া মছলাখিনি মই দি অকণ ভাজি লওঁ। এইখিনি কেঁচা কেঁচা নালাগে যাতে। এয়া পিঁয়াজৰ পেষ্ট। পিঁয়াজৰ পানীটো যাতে নোহোৱা হৈ যায়, সেইকাৰণে অকণমান সময় ভাজিব লাগিব। অকণমান সময়ৰ কাৰণে ঢাকনি লগাই দিছিলোঁ। ঢাকনি গুচাই চাওঁ, পানীটো শুকাইছে অলমষ্ট। ইয়াতে যিখিনি বিলাহী মই পিচি লৈছিলোঁ, বিলাহীখিনিও মই দি দিওঁ এতিয়া। তেনেকৈ বেছি সময় নালাগে আৰু ভালদৰে ভালদৰে যেতিয়া উতল খায়, তাৰপিছতে ইয়াক মানে হোৱা বুলি কৰিব পাৰি আৰু। চ' গ্ৰেভিটো মোৰ এনেকুৱাই হ'ব। পানী মই দিম অলপ। চ' বন্ধুসকল, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, বেল আইকনটো অল কৰি ৰাখিব, লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত, আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিৰ কাঠফুলাৰ গ্ৰেভিটো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু আপোনালোকৰ কমেণ্ট পালে মই বহুত ভাল পাওঁ, বহুত ভাল লাগে। চাওক কিমান ধুনীয়া গোন্ধ আহিছে, বহুত ধুনীয়া গোন্ধ আহিছে। এতিয়া কাঠফুলাখিনি মই ইয়াতে দি দিওঁ। Standing in the cold, cold rain, I don't even feel the pain. Anything to step away. I know we could both do better. Wish you would've left me here. Now I'm just controlled by fear. What's the point in our reflection? অকণমান পানী দি দিম এতিয়া ইয়াতে, মানে যিহেতু ভাতৰ লগত খাব লাগিব, অকণমান গ্ৰেভিটো লাগিব, সেইকাৰণে মই পানী অকণমান দিলোঁ। আৰু ইয়াৰ পিছত যেতিয়া ভকভকেনি যিটো উতাল আহিব, সেই উতাল অহাৰ পিছতে তাক মই নুমাই ৰাখিম। নিমখটোতো আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী দিব লাগিব। মই মোৰ সোৱাদ অনুযায়ী নিমখটো দিম। মই যিমানখিনি নিমখ খাওঁ সেই হিচাপত মই নিমখ দিম। এই চাওঁ কিমান ধুনীয়াকৈ উতল আহিছে, কিমান ধুনীয়া কালাৰ আহিছে, একদম হোটেল ৰেষ্টুৰেণ্টৰ নিচিনা গোন্ধ আহিছে। খাবৰ কাৰণেও বহুত টেষ্টি হ'ব আজি। চাওক, এই মই বন্ধ কৰি দিম আৰু হৈ গ'ল। তাৰপিছত মই এনেকৈ এটা বাচনত উলিয়াই আনিছোঁ খাবৰ কাৰণে, আৰু তাৰ ওপৰত মই ধনিয়া পাত অকণমান ছটিয়াই ৰাখিছোঁ। ধন্যবাদ বন্ধুসকল ভিডিঅ'টি শেষলৈ চোৱাৰ কাৰণে।